নগাঁৱৰ কন্দুলিত এশ পঞ্চাছজনীয়া হাতীৰ তাণ্ডৱ। অতিষ্ঠ গয়ে আক্ৰমণ কৰিলে পলমকৈ জপন কৰবে, মহিলাই বাহৰ লাঠিৰে মৰিয়াই পহুখেৰা দিলে বন কৰবে, কঠিয়াতলি ৰেঞ্জৰ অন্তৰ্গত কন্দুলিত প্ৰায় এটা পশক ধৰি উপদ্ৰৱ চলাইছে বন্যহস্তীৰ এটা বৃহৎ জাকে। কুঁহিয়াৰতলি দৰঙিয়াল জাপিখজীয়া কমাৰ পাৰ শলমাৰী গাঁৱত সন্ত্ৰাস চলাইছে হাতীৰ জাকটোৱে। বৃহস্পতিবাৰে দুপৰীয়াও এশ পঞ্চাছজনীয়া হাতীৰ এটা জাক বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত জনাঞ্চললৈ আহি ব্যাপক ক্ষতি সাধন কৰে ৰাইজৰ। আতংকিত গাঁওবাসীয়ে খবৰ দিয়াৰ পাছতো বহু পলমকৈ উপস্থিত হয় বনকৰ্মী, যাৰ বাবে ক্ষুব্ধ হৈ বনকৰ্মীৰ দলটোক আক্ৰমণ কৰে স্থানীয় একাংশ লোকে। চাওক এই দৃশ্য, কিদৰে ৰুদ্ৰমূৰ্তি ধাৰণ কৰি এগৰাকী মহিলাই বনকৰ্মীক আক্ৰমণ কৰিছে। মহিলাৰ ৰুদ্ৰমূৰ্তি দেখি দৌৰি পলায়ন কৰিছে বনকৰ্মীক। অৱশ্যে পিছত পৰিস্থিতি নিয়ন্ত্ৰণলৈ অহাত বনকৰ্মী শূন্যলৈ গুলি ফুটাই হাতী খেদাৰ চেষ্টা কৰে যদিও ব্যৰ্থ হয়। উল্লেখ্য যে অঞ্চলটোত এই বৃহৎ হাতীৰ জাকটোৱে পথাৰৰ পকা ধান খাই তহিলং কৰি আহিছে। লাইভ আসাম ৰিপৰ্ট, নগাঁও।